অসমীয়া আৰু মিয়াহেনু ভাই ভাই বিতৰ্কিত কথাৰে ৰাজনীতিত চৰ্চিত হৈ অহা আজমলৰ মুখত এবাৰ মিয়া বন্দনা। অসমীয়াৰ সামগ্ৰিক ধাৰণাৰ বিকৃতি ঘটাই আজমলে অসমীয়াক কৰিলে চূড়ান্ত অপমান। আজমলৰ মতে অসমীয়াৰ অৰ্থ অসম আৰু মিয়া। আমি জানো এটাই কথা, অসম মিয়া মতলব দুইটাই ভাই ভাই। মিয়া নহলে হেনো অসম সম্পূৰ্ণ নহয়। অসমীয়া মিয়া পূৰা নহ'ব তেতিয়ালৈকে অসম নাথাকে, অসম নাথাকে আৰু অসমৰ লগত ভাই যদি মিয়া নাথাকে সেইটো কোনোদিন পূৰা নহ'ব, বিন কমপ্লিট হ'ব, সেইটো সকলে বুজিব লাগে। পিছে আজমলৰ বিতৰ্কিত ভাষ্য ইয়াতে অন্ত পৰা নাই। ইউনিফৰ্ম চিভিল কোড প্ৰসংগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈ আজমলে ক'লে, যদি এই এক্ট হয় তেন্তে কাইলৈৰ পৰা আমি শাড়ী পিন্ধিম, আপোনালোকেও শাড়ী পিন্ধক, এবছৰ আমি দাড়ি ৰাখিম, এবছৰ আপোনালোকেও ৰাখক। ধুবুৰীৰ ভাসানীৰ চৰৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈ এইদৰে চৰকাৰৰ বিৰুদ্ধে মুখৰ হৈ পৰে সাংসদ বদৰুদ্দিন আজমল। অসমীয়াৰ সংজ্ঞাৰ বিকৃতি ঘটাই আজমলে সাম্প্ৰদায়িক ৰাজনীতিৰ বিষবাষ্প বিয়পোৱা এনে মন্তব্যত জাঙুৰ খাই উঠিছে ৰাজনৈতিক দল সংগঠন। বদৰুদ্দিন আজমলে বিতৰ্কিত মন্তব্য কৰি আকৌ বিজেপি, তেওঁলোকৰ বন্ধু বিজেপিক, তেওঁলোকৰ সখী বিজেপিক সমৰ্থন কৰিবলৈ বদৰুদ্দিন আজমল আকৌ ফিল্ডলৈ ওলাই আহিছে। আজমলৰ মন্তব্যক একেবোকে গৰিহণা বিৰোধী দলসমূহৰ নেতাৰো। বদৰুদ্দিন আজমল ডাঙৰীয়াই সন্মুখত তেওঁৰ অস্তিত্বহীনতাৰ পথ দেখি বিভিন্ন কথা বাৰ্তাবোৰ ক'ব বিচাৰিছে। ইফালে চৰকাৰৰ সাহসতেই আজমলে এনেকৈ ক'বলৈ সুবিধা পোৱা বুলি অভিযোগ অখিল গগৈৰ, যে আজিৰ দিনটোত বিজেপি আৰু AIUDF এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। বিজেপি চৰকাৰখনৰ এজেণ্ট হ'ল AIUDF। পিছে আজমলৰ মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শাসকীয় নেতায়ো। অসমীয়া মানে যোগ্যতা দেখুৱাইছে, দেখুৱাব, অলপ ক'ৰবাত ক'ৰবাত আমাৰ দুৰ্বলতা আহিছে, সেই দুৰ্বলতাৰ বিষয়ে আমি ডিছকাশ্যন কৰি আছোঁ, সেই দুৰ্বলতাসমূহ নাইকিয়া কৰিব লাগিব। দাদা, খেতিও আমি কৰিব লাগিব, গাড়ী ড্ৰাইভাৰো আমি হ'ব লাগিব, আমি শ্ৰমিকৰো কাম কৰিব লাগিব। সেই দুৰ্বলতাৰ সুযোগ লৈ সেইসকলে আমাক আক্ৰমণ কৰিছে, এই দুৰ্বলতাসমূহ নাইকিয়া কৰিলেই অসমীয়া জাতি আকৌ জাগ্ৰত হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে, আজমলে অসমীয়া জাতিক ইটিকিং কৰিছে, আমি সেয়া গাত লগাই কামেৰে প্ৰত্যুত্তৰ দিয়া উচিত। তেওঁলোকে মিয়াই মিয়াৰ কামখিনি কৰক, আমাৰ অসমীয়াই অসমীয়াৰ কামখিনি কৰিব লাগে। গতিকে মই ভাবোঁ যে আমাৰ ডেকা ল'ৰাসকলৰ ইমান সুবিধা আছে অসমত, আজিকালি বজাৰ আছে, উত্তৰ পূৰ্বৰ ৰাজ্যসমূহে অসমৰ পৰা বস্তু নিয়ে, গতিকে আমি যিবোৰ ক্ষেত্ৰত মিয়া আগবাঢ়ি গৈছে তাক অসমীয়াই প্ৰতিযোগিতা কৰিব লাগে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।